আদিত্য এল1ৰ সূৰ্যমুখী যাত্ৰা ঐতিহাসিক ক্ষণৰ সাক্ষী দেশবাসী সাক্ষী হৈ ৰল ৰাজ্যবাসীও চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত চন্দ্ৰযান ৩ৰ সফল অৱতৰণৰ দিনটোত গৌৰৱান্বিত হৈ উঠিছিল দেশৰ কোটি কোটি জনগণ সমগ্ৰ বিশ্বৰ চকু নিবদ্ধ হৈ আছিল ভাৰতৰ ওপৰত সেই ঐতিহাসিক ক্ষণৰ আনন্দৰ পিছতেই আন এক ঐতিহাসিক মুহূৰ্তৰ সাক্ষী হ'ল দেশবাসী শনিবাৰে পুৱা 11:50 শ্ৰীহৰিকোটাৰ সতীশ ধাৱান স্পেচ চেণ্টাৰৰ পৰা আদিত্য এল1 উৎক্ষেপণৰ লগে লগে বাজি উঠিল হাত চাপৰি আজি উৎক্ষেপণ কৰাৰ পৰা 125 দিনৰ মূৰত এইটো লাগ্ৰেঞ্জিয়ান পইণ্টত উপনীত হ'ব আৰু সি তাতে হেলোত ঘূৰি থাকিব গুৱাহাটীৰ তাৰকা গৃহটো এই ক্ষণৰ সাক্ষী হ'বলৈ উপস্থিত হ'ল আগ্ৰহী লোক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ল এইসকল যিটো সূৰ্যৰ আবহমণ্ডল সূৰ্যৰ যিটো আবহমণ্ডল সেইটোৰ বিষয়ে অধ্যয়ন কৰিব মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট